কি দেখিলে জাবগুৰি হাতৰ উদ্ধাৰ চুকৰ দিলীপ কুমাৰ বৰাৰ ঘৰত ফেটি সাপ উদ্ধাৰ সাপটো উদ্ধাৰ কৰিলে সৰ্পবান্ধৱ খ্যাত সৌৰভ বৰকটকীয়ে সাপটো উদ্ধাৰৰ পিছতে সৰ্পবান্ধৱগৰাকীয়ে হাঁহি ধেমালি আৰু সহজ সৰল ভাষাৰে ৰাইজলৈ প্ৰেৰণ কৰে সজাগতাৰ বাৰ্তা ৰাইজৰ মনৰ পৰা আঁতৰ কৰে সৰ্প সম্পৰ্কে থকা দুঃচিন্তা আৰু অন্ধবিশ্বাসৰ ধাৰণা আমিও পাইছিলো নহয় সাপে খুটিলে দূৰত উপঙাই দিছিলে ন হেৰিক কাক গোটাইছিলে লক্ষ্মীন্দ্ৰ হেৰি কৰিছিলে সেইডাল সাপে কামুৰিলে মানুহে নমৰে এতিয়া এটা সাপে মোক কামুৰিছে দুই তিনিবাৰ মই আজিলৈকে জীয়াই আছো মোক ফেনি সাপেও কামুৰিছে আপুনি যিডাল সাপে লক্ষীন্দ্ৰ কামুৰিছিলে সেইডালৰ নাম কি জানে কাল সুন্দৰী সাপডালৰ নাম আছে কাল সুন্দৰী আপোনাক সাপডাল দেখিবলৈ বৰ ধুনীয়া সাপডাল দেখিবলৈ বৰ ধুনীয়া চবতকৈ ধুনীয়া সাপ সেইডালে সেইকাৰণে বহুতে সেই ভুল ধাৰণাটো আছে সাপে কামুৰিছে বেজে কি কৰে জানে বেজে ট্ৰিটমেণ্ট কৰিছে যেতিয়া বেজে যেতিয়া নাই মৰিলে তাৰ পিঠিখন বচাব লাগিব বেজটোত নহ'লে গাঁৱততো তাৰ সদায় এটা অপচাৰ হ'ব এই বেজক আনিছোঁ এই হাততে মৰিল মানুহটো এই যে ভুল বাৰ্তা এটা আছে সেই বেজে পিঠি বচাবৰ কাৰণে ৰাইজৰ মাজত এই ভুল বাৰ্তাটো বা বাচিবৰ কাৰণে ঘূৰত উপঙাই দিব কয় বুজি পাইছে এতিয়া আপুনি যিটো বাৰ্তা আছে নাতিহঁতক নিদিব নাতিহঁতক ইহঁতেতো আপোনাক শিকাব দুদিনৰ পিছত এই বাবু বাবুৱে আপোনাক দেখাব গোৱালা সাপে গৰুৰ গাৰ উম ল'বলৈ যায় গৰুৰ উম ল'বলৈ যায় কলা শংখই মানুহৰ গাৰ উম ল'বলৈ আহে কলা শংখ সাপে মানুহৰ গাৰ উম লয় গোৱালা সাপে গৰুৰ গাৰ উম লয় সিহঁতে নেগুৰডালতে গৈ পেলাই লাডু লাগি থাকে ভৰিকেইটাতে পাক মাৰি ৰখি থাকে সেইকাৰণে সিহঁতৰ ঠাণ্ডাটো কমাবৰ কাৰণে যায় বুজি পাইছে এতিয়া আপোনাৰ আগত যে মই কথা পাতি আছোঁ এই কথাখিনি আপোনাক জানাই কৈছোঁ মই অসম নে ভাৰত পৃথিৱীত জনাই আছোঁ এইখিনি কথা মই কোৱা নাই ছায়েন্সে কৈ আছে এতিয়া সাপে খুটাৰ লগে লগে হস্পিটেল যদি নাযায় আপোনাক ফেটি সাপে যদি খুটাৰ পিছত আপুনি হস্পিটেল নাযায় বেজে বেজেটো বজাত বাদে দিয়ক ভগৱানকো যদি কয় মোক বচা বচা নহ'ব কিন্তু আপুনি হস্পিটেল যাবই লাগিব মই এটা প্ৰশ্ন কম ভূমি বুঢ়াঙলী সাপে কামুৰি ধৰি আছে মানুহজনে আঁতৰাই পেলাই দিলে আকৌ আহি আকৌ কামুৰিলে আপোনাক ঘোঁৰা সাপ বা চিকামলি সাপ তেতিয়া গুৱাহাটীলে লৈ গ'ল গুৱাহাটীত কৈছে বোলে নহয় নহয় এইটো বিষাক্ত সাপে কামোৰা নাই আপুনি গুৱাহাটী পাই গ'লগৈ গুৱাহাটীতে আছিল সেইটো আপোনাক ঘোঁৰা সাপ আৰু চিকামলি সাপটো হ'ল বিৰাট খঙাল সাপ যিটো আমি মাৰলি বুলি কওঁ মাৰলি সাপটোৱে কামুৰিলে কামুৰি ধৰি থাকে সেইকাৰণে আপোনালোকে ভয় কৰিব নালাগে যিমান সোনকালে পেলাই হস্পিটেল যাব আপোনাক খালি এটাই ক'লো গোৱালা সাপে গাখীৰ নাখায় গোৱালা সাপৰ দুখন মুখ নহয় হ'ব
لكنه لكن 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 আমাৰ খাপে কুতা ডাঙৰ ঔষধ হেইটো হল আমাৰ কাৰণে বিপদ ভয় খাপে কামুৰিছে ভয় কেতিয়াও নকৰিব আচ্ছা কামুৰিছে কামুৰিছে সাধাৰণ কথা জ্বৰ উঠা নিছিনা পেট বিখন নিছিনা হস্পিটেল আছে মেডিকেলত আপুনি যেতিয়া যা তেতিয়া এন্টিভেনম পাব ট্রিটমেন্ট আছে বিছনাত যেতিয়া যা তেতিয়া ট্রিটমেন্ট পাব আপুনি চিন্তা কৰিব নালাগে সে কাৰণে খাপে কামুৰা লগলে বিলম্ব নকৰিব যিমান সোনকালে পাৰে আপুনি গৈ মিশন হস্পিটেলত যাও বা মেডিকেলত যাও আৰু এটা কথা মইয়া লগতে কৈ থাও বহুত মানুহে কি কৰে হাতে কামুলে খুব জোৰত বান্ধে বন্ধাটো কিন্তু বেয়া আপুনি এটা গামছাখন দিব সবন আমা মানে এইখন দি বান্ধিলে ইমাতা চিন্তা নাই কিন্তু বান্ধে হাতে কামুলে কি ৰছি দিবে জানে সেলাইনৰ পাই বিচাৰে প্লাষ্টিকৰ ৰছি বিচাৰে কাৰণ এখানে এনেকে মাইব হাতে হাতে আপুনি এনেকুৱা জায়গাতে কামুলিব আপোনাকে তেতিয়া কি কব এই চিন্তা এটা বান্ধিব এনেকুৱা জোৰত বান্ধিব প্লাষ্টিক ৰছি দালি এটাটো ইয়াত বান্ধিলে আকৌ এটা ইয়াত বান্ধিব তিনটা গাঠি মারে তিনটা গাঠি মারে তার ভাবে প্লাস্টিক রসি বা সেলাইন পাইবে মারা লগে লাগে আপনার নাভ সাগুলটো লাহে ব্লক হয়ে গেল ব্লক হয়ে গেল লাহে আজি বেলি আপনার কি হবো হাপে কামার আবার ট্রিটমেন্ট ভালো গেল হাপে কামার ভাল হয়ে গেল কিন্তু আপনার ভাবে গোটে জীবনের ভাবে হাতটু পঙ্গু হয়ে গেল হাতটু আপনার ক্ষতি হয়ে গেল আমি প্রথমে চাবা আগতে মানে কি কৈছিলে মুসুয়াগম খাবদাল অভিখ্যাত খাব ধুনুলি গুমদাল অবিখ্যাত খাপ অখলা খাপদাল অবিখ্যাত খাপ ধরা খাপ অবিখ্যাত খাপ ধামধুম পানিছে কোনোবা এটা বেজৰ গুৰিত গৈছে খুব জৰা ফুকা কৰি দেখাই দিছে বেজটোৱে জানে এইটো খাপে কামুৰি নমৰে সিয়ে কেনে দুই তিনিটা মাই অংক মাৰি পেলাই কৈ পেলাই থৈ পেলাই আপোনাক এইটো খুব যা ভালে গ'ল কিন্তু আপুনি যে বান্ধি যে নিছিলে সেই বান্ধাটো আপোনাৰ বিপদ কৰি বহুত কৰিছে সেইকাৰণে বেজৰ ওচৰত যাম হস্পিটেল হস্পিটেল আছে সুন্দৰ একো চিন্তা কৰিব লাগে ৰিচেণ্টলি ইয়াৰে এগৰাকী মহিলা বৰ ভুগীয়া আছে কৰিছিলে তেওঁ কিন্তু প্রথম ঘর টাইম ক্ষতি কৰিছে লস কৈছে বাগানে মানুহ ক্ষতি কৈছে তাৰপিছত নি থাকাৰ লগে লগে আপোনাৰ হেৰি ভৰলি বীজ ওপৰতে ঢুকাইছে মিছন নাপালে ভৰলি বীজ ওপৰতে তাৰমানে তেওঁ সমস্যা হ'ল কি গাড়ীৰ সমস্যা বোলে এনেকে কৈছে মোক গাড়ীৰ সমস্যা কাৰণে আমাৰ হাতত দেৰি হ'ল এনেকৈ কৈছে আৰু হাপে কামুৰিলে আপুনি বান্ধক মনত সান্তনা দিবৰ কাৰণে বান্ধক কেনেকৈ সান্তনা দিব জানে হাতটো দিয়ক হাপে কামুৰালে গামোচা এখন লৈ আহক এনেকৈ আনক এনেকৈ এনেকৈ পকাই নিয়ক এনেকৈ এনেকৈ পকাই নিয়ক বুজিলে এনেকৈ পকাই নিয়ক এনেকৈ পকাই থওক এই মনত শান্ত নাপালে মানুহজনে আৰু হাত এটা আঙুলি এটা যেন সোমাব পাৰে এনেকৈতো বান্ধিব টাইটকৈ বান্ধিব দিয়া নাই তাৰমানে মই আঙুলি এটা যেন সোমাব পাৰে আৰু এই হাতটো লৰচৰ কৰিব নালাগে